নমস্কাৰ সকলোকে, মই কিংকিনী। আজি প্ৰথমবাৰৰ বাবে মই লাইভ আহিছোঁ, গতিকে প্ৰথমে মই ক'ব খুজিছোঁ যে কিবা যদি ভুল ভ্ৰান্তি হয় ক্ষমা কৰি দিব। আচলতে ইয়াৰ আগতে কেতিয়াও ফেচবুকত লাইভ অহাৰ প্ৰয়োজন হোৱা নাছিলে, কিন্তু আজি মই ফিল কৰিছোঁ যে আজি লাইভ অহাটো বৰ বেছি দৰকাৰী হৈ পৰিছে। মোৰ নৰ্মেল দিন এটা, বম্বেত আছোঁ। মোক ফোন কৰিলে সিদ্ধাৰ্থে অফিচৰ পৰা, সিদ্ধাৰ্থ মানে মোৰ হাজবেণ্ড সিদ্ধাৰ্থ নিপন গোস্বামী। তেতিয়া সি, তাৰ মাতটো ঠোকা ঠুকি, তেওঁ মই বোলো কি হ'ল তোমাৰ, সি মোক ফেচবুকত কোনোবাই তাৰ কথাকে লিখিছে, ফেচবুকত সি মোক ফৰৱাৰ্ড কৰি দিছে আৰু কুৱেশ্যন কৰিছে যে সি কেনেকুৱা ধৰণৰ সন্তান হয় যোনে আজি এনেকুৱা সময়ত দেউতাকক এৰি থৈ আহিছে, বম্বেত আছে। তেতিয়া মানে মই কি কৰোঁ কি নকৰোঁ কৈ পেলাই মই ভাবিলোঁ, যিহেতু ফেচবুকত যথেষ্টখিনি মানুহ আছে আৰু তেওঁলোকক আমি ক'ব পাৰোঁ বা তেওঁলোক আছে আমাক শুনিবলৈ, মই ভাবিলোঁ এবাৰ আমাৰ ফালৰ পৰা। প্ৰথম কথাটো মোৰ খুব বেয়া লাগিছে যে ল'ৰা ছোৱালীয়ে নিজক ভাল পায় নে নাই, সেইটোতো আচলতে আমিনো কি এইটো ক'বলৈ বা এক্সপ্লেনেশ্যন দিয়াৰ কথা নহয়। আচলতে সঁচাকৈ যদি কওঁ, আপোনালোকক আজি আপোনালোকৰ কেতিয়াও যেন এনেকুৱা এটা সময় নাহে যে আপোনালোকে কাৰোবাক ক'ব লাগে যে মই মোৰ মাক কিমান ভাল পাওঁ বা দেউতাক কিমান ভাল পাওঁ। বা যি কি নহওক, প্ৰথম কথা মই ক'ব খুজিছোঁ, যিসকলে ফেচবুকত লিখিবলৈ খুব ইজি হয়, ছ'চিয়েল মিডিয়াত পটককৈ লিখি দিলে কিবা এটা নিউজ শুনি পেলাই, আৰু আমাৰ লগততো আমি ভুক্তভোগী। কেইদিনমান আগতেতো আপোনালোকে জানেই দেউতাৰ লগত কি হৈছিলে, বাৰু সেইবোৰ কথা আৰম্ভ নকৰোঁ। কোনোবাই লিখিলে তাক কেনেকুৱা ধৰণৰ হেৰি সন্তান হয়, গতিকে মই ক'ব খুজিছোঁ, দেউতা 3 তাৰিখে হস্পিটেলাইজ হৈছিলে, 3 অক্টোবৰত, তেতিয়া GNRC-ত। আৰু দেউতাই আচলতে নেগলেক্ট কৰি আছিলে, গাটো বেয়া লাগি আছে, কৈছে হ'ব পূজাটো যাব দিয়া, তাৰপিছত দেখুৱাম। আমি গালি পাৰিছোঁ, দেউতা আপুনি ইমিডিয়েট দেখাওক, কাৰণ মই কেইদিনমান আগতে মোৰ দেউতাক হেৰুৱাইছোঁ, মোৰ পাপাক হেৰুৱাইছোঁ, গতিকে মই জানো। সেইকাৰণে মই দেউতাক ক'লোঁ, দেউতা আপুনি কৰিব, আপুনি ইমিডিয়েট গৈ পেলাই হস্পিটেলত আপুনি চেকআপ কৰক, আপুনি এতিয়াই ফোন কৰক, আপুনি এপইণ্টমেণ্ট লওক। সেই হিচাপে দেউতা গ'ল, গৈ পেলাই দেউতাৰ চিটি স্কেনত গম পাইছে যে অকণমান ব্লাড ক্লট এটা পাইছে মূৰত। লগে লগে হস্পিটেলাইজ হৈ সিদ্ধাৰ্থ তাৰ পিছদিনাখন গুচি গ'ল, যিটো অভিয়াছলি আমাৰ মা দেউতাই আমাৰ সকলো হয়। আমাৰ বৰ সৰু পৰিয়ালটো, মোৰ ফালৰ মা আছে, এফালে দেউতা আছে, আমি 4টা। গতিকে এই 4টা মানুহে আমি ইটো সিটোক লৈ পেলাই থাকোঁ, বাৰু সেইটো ক'ব লগা কথা। তাৰপিছত সিদ্ধাৰ্থ গ'ল 3 তাৰিখে, 3 তাৰিখে হস্পিটেলাইজ হৈছে, 4 তাৰিখে টিকেট নাপাই পেলাই, 5 তাৰিখে আৰ্লি মৰ্ণিং, ৰাতিপুৱা বেলাৰ 5:30 নে 6টাৰ ফ্লাইট ৰাখি গ'ল। গৈ পেলাই তাতে আমি আহিছোঁ এই 3-4 দিন আগতে, কৈছে শনিবাৰে নে দেওবাৰে সি বেক আহিছে। কাৰণ কৰ্পৰেট কোম্পানীত যোনে যোনে কাম কৰে, বা কৰ্পৰেট কোম্পানী বুলি যোনে যোনে চাকৰি কৰে, আপোনালোকে জানে চাগে কেনেকুৱা হয়, 20-22 দিনৰ ছুটি পোৱাটো বৰ দিগদাৰ হয়। আৰু সিদ্ধাৰ্থৰ এসপ্তাহৰ পে' কাট, সেইটো আচলতে ক'ব লগা কথা নহয়, যোৱাকালি দেউতাই কৈছে কাৰণে মই জাষ্ট ৰিমেনশ্যন কৰি দিছোঁ, পে' কাট হৈছে, বা সেইটো কথা নহয়, উপায় নাই, তাৰমানে মেনেজাৰ ফোন আহিছে। আৰু আপোনালোকে জানে চাকৰি কেনেকুৱা হয়, এনেই চাকৰি কৰিলোঁ, আজি মোৰ মায়ে আৰ্য বিদ্যাপীঠত চাকৰি কৰে, মায়ে পুতুককৈ 22 দিনৰ এটা লীভ লৈ ল'ব নোৱাৰে, পটককৈ কথা ক'ব পেলাই, পে' কাট হ'ব বা এনেকুৱা মাহঁতৰ লীভছ থাকে, তেনেকুৱা লীভছ ল'ব লাগিব, সকলোৱে জানে কেনেকুৱা চাকৰি কৰে। তাৰমানে বস্তুটো এনেকুৱা হয়, ঘৰখন চলাবওতো লাগিব নহয় জানো, যিসকলে মেছেজ কৰি পেলাই খুব ধুনীয়াকৈ কৈ দিছে যে মেছেজ কৰিলে হৈ যাব, কি মেছেজ কৰি দিছে যে ল'ৰাই ভালকৈ চোৱা নাই, ল'ৰাইটো ঘৰখনো চলাব লাগিব, আজি যদি চাকৰিটো গুচি যায় যোনে লিখিছে তেওঁৰ ৰেচপনচিবিলিটি ল'ব নেকি ঘৰ চলোৱাৰ, নলয় ন, গতিকে খৰচো বহুত থাকে। মই ক'ব খুজিছোঁ যে আমি আচলতে আমাৰ মা দেউতাক কিমান ভাল পাওঁ সেই কথাটো কোনো কুৱেশ্যন নকৰোঁ, বেছি ভাল লাগিব, কাৰণ আপোনালোককো আমি কেতিয়াও প্ৰশ্ন কৰিব নাযাওঁ। মোৰ দেউতা ব্ৰেইন ষ্ট্ৰক, আৰু দেউতাৰ যিহেতু ব্ৰেইন ষ্ট্ৰক হওঁতে মোৰ দেউতা 10 মাহ আছিলে বেডৰিডেন হৈ পেলাই, বেডৰিডেন হৈ পেলাই না কথা কৈছিলে না কিবা কৈছিলে, তেনেকৈ আছিলে। কিন্তু সেইটো সময়তে মই মাক অকলে এৰি থৈ মই হেৰিলে, বম্বেলৈ গুচি আহিছিলোঁ, কাৰণ চিৰিয়েল এখন আছিলে। মোৰ দেউতা হয়তো পাব্লিক ফিগাৰ নাছিলে কাৰণে কোনো সেইটো বস্তু প্ৰশ্ন কৰা নাছিলে, কিন্তু বস্তুবোৰ এনেকুৱা হয়, যেতিয়া কাৰোবাৰ গা বেয়া হয় খৰচ পাতিও চলে, ঘৰখন চলাবওতো লাগে চব ফালৰ পৰা, সেই বস্তুটো যাতে আপোনালোকে অকণমান ভাবি চাই সেইটো মানে ভাল লাগিব, কিয়, কাৰণ পটককৈ কুৱেশ্যন কৰি দিয়া, আৰু সঁচাকৈ যদি মই কওঁ, মই আচলতে ক্লেৰিফিকেশ্যন নাই দিয়া, মই এনেই মোৰ অনুভৱতে মই কৈছোঁ,
ময়ো যদি কেতিয়াবা মোৰ মা দেউতাক যদি লেট ডাউন কৰিছোঁ বা অলপ বেয়া ফিল কৰিছোঁ, সিদ্ধাৰ্থে কোনো দিনাই নিজৰ মাক দেউতাকক লেট ডাউন কৰা নাই। কোনোবা সিদ্ধাৰ্থে আপোনালোকে যিসকলে চিনি পায় জানিব, সিদ্ধাৰ্থে ৰাজাই তাৰ ঘৰত মাতা নাম, দেউতা বা মা দিনা অলপ আনকে কথা এষাৰো কোৱা নাই, চিঞৰি পেলাই কথা এষাৰো কোৱা নাই। গতিকে সেইকাৰণে চাগে সিদ্ধাৰ্থ বেছি ডিষ্টাৰ্ব হৈছে। আৰু তাক ডিষ্টাৰ্ব দেখি পেলাই মই বোলো কি কৰোঁ, মোৰ ফ্ৰেণ্ডছৰ লগত বা ফেচবুকত যিসকল আছে তেওঁলোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু মিডিয়াই আচলতে বহুত দেৰিকৈ কথাটো গম পাইছে। যোৱাবাৰ দেউতাৰ এটা ৰিউমাৰ ওলাইছিলে, আপোনালোকে চাগে জানে ৰিউমাৰটো, এতিয়া মই মনত পেলাব খোজা নাই। সেই ৰিউমাৰটোৰ বাবে আমি মিডিয়াক একেবাৰে জানিব দিয়া নাছিলোঁ। দেউতা অলমষ্ট 20-22 দিন হস্পিটেলত আছিলে। আমি এতিয়া ঘূৰি অহাৰ পিছতহে মিডিয়াই গম পাই পেলাই হয়তো সকলোৱে প্ৰশ্ন কৰিছে যে ল'ৰা বোৱাৰী ক'ত। আৰু ময়ো ঘূৰি আহিব লগা হ'ল, কিয়, কাৰণ ইয়াতে মোৰো কিছুমান সৰু সুৰাকৈ কাম থাকে, সেইটোৱে। কাৰণ বম্বেখন বহুত এক্সপেঞ্চিভ জেগা হয়, আমাৰ মা এফালে দেউতাহঁতৰ অকণমান বয়স হৈ আহিছে, ঘৰখনতো চলাব লাগিব, গতিকে সব ফালৰ পৰা মিলি পেলাইহে আমি কিছুমান ডিচিশ্যন ল'ব লগা হৈছে। আমিও নিবিচাৰোঁ দেউতা বা মাক অকলে এৰি থৈ আহিবলৈ, মোৰ মাও অকলে থাকে এইফালে, মোৰ দেউতা অকলে, কেতিয়াও নিবিচাৰোঁ সেইটো বস্তু। কিন্তু কেতিয়াবা উপায় নাইকিয়া হয়, কাৰণ আমাৰ চাকৰিবোৰ ইয়াতে বা ময়ো ইয়াতে সৰু সুৰাকৈ হ'লেও কাম কৰোঁ, গতিকে বাধ্যত পৰিহে আহোঁ। আৰু মিডিয়াই বহুত দেৰিকৈ গম পাইছে, আপোনালোকে GNRC ষ্টাফত সুধিলে হয়তো গম পাব, সেইটো আচলতে ক'ব লগা কথা নহয়, তথাপিও আজি কৈছোঁ। সিদ্ধাৰ্থ যে সেই দেউতাৰ লগত যে হস্পিটেলত সোমাইছে, হস্পিটেলৰ দেউতাৰ লগতে ওলাই আহিছে, সি ঘৰত ৰাতি থকা নাই ৰাতিও একেলগে, সেইটো আচলতে ক'ব লগা কথা নহয়। খালি মই কথাটো কৈছোঁ যে আমি আমাৰ মা দেউতাক চাইছোঁনে নাই, সেইটো আপোনালোকে অকণমান পুটুককৈ কথা এটা কোৱাৰ আগতে গাত লাগে, নিজৰ মা দেউতাকক চাইছোঁনে নাই সেইটো বস্তু পটককৈ। ল'ৰা ক'ত, সন্তান ক'ত আছে, বম্বেত আছে, বম্বেত কেইদিনমান আগতে আহিছে, তাকো বাধ্যত পৰি পেলাই। মিডিয়াইহে কথাটো অকণমান দেৰিকৈ গম পাইছে, কাৰণ আমি ওলাব দিয়া নাছিলোঁ, কিয়, এই কিছুমানে বেছিকৈ বেমাৰটো অকণমান, আৰু যিহেতু ব্ৰেইন ৰিলেটেড হয় কথাটো, অকণমান ভালকৈ নাজানিলে বেছিকৈ কিবা ওলাই যাব বুলি আমি খুব ভয় খাইছিলোঁ। কাৰণ লাষ্ট টাইম দেউতাক সেই কিছুমান ভুৱা বাতৰিয়ে খুব বেছি ডিষ্টাৰ্ব কৰিছিলে, আচলতে দেউতাক মেণ্টেলি দেউতাক খুব ভাঙি পৰিলে, সেইকাৰণে আমি মানে বিচৰা নাছিলোঁ কথাটো। সেইখিনিয়ে মই ক'ব লগা আছিলে। একচুৱেলি মই মানে এইটোৱে ক'ম যে ছ'চিয়েল মিডিয়াত এটা পাৱাৰো আছে, আজি মই মোৰ মনৰ কথাখিনি আপোনালোকৰ লগত পাতিব পাৰিছোঁ। গতিকে মই এইটোৱে ক'ব খুজিছোঁ যে ছ'চিয়েল মিডিয়া বহুত পাৱাৰফুলো হয় আৰু বহুত ডিষ্ট্ৰাক্টিভ হয়, গতিকে প্লিজ অকণমান ভাবি পেলাই আপোনালোকে যদি হেৰি কৰে, ভাবি চিন্তি যদি কয়, তেতিয়া অকণমান বেছি ভাল লাগিব। মই সেইটো মানে সিদ্ধাৰ্থে অকণমান তাক মই সঁচাকৈ যদি কওঁ, মা ঢুকাওঁতে মই সিদ্ধাৰ্থক ইমান ছেট দেখিছিলোঁ, আজি যেতিয়া মোক সি ফোন কৰি এনেকৈ কৈছে মোৰো বহুত বেয়া লাগিছে, কাৰণ আমি জানো আমাৰ ৰিলেশ্যনবোৰ কেনেকুৱা হয়, আৰু আমি চাৰি সৰু পৰিয়াল, মোৰ ফালে মা এফালে দেউতা, আমি চাৰিটাই, গতিকে দেউতা আৰু মায়ে আমাৰ কাৰণে সকলো, তাৰমানে দেউতা মাৰ কাৰণে যি কৰিব লাগে আমি সকলো কৰিম। সেইকাৰণে কিছুমান প্ৰশ্ন কৰি দিলে অকণমান বেয়া লাগি যায়, বা যি কি নহওক আপোনালোকে ইমান যে ভাল পায় দেউতাক সেইটো খুব ভাল লাগিছে। আশা কৰিছোঁ যে আপোনালোকে আশীৰ্বাদ দিয়ক, সোনকালে সোনকালে দেউতা ভাল হৈ যায়। অকণমান আগতকৈ খীণাইছে, আপোনালোকে দেখিছে মানুহজন, এই বাথৰুমত পৰাৰ পৰা কিবা নহয় কিবা এটা হৈয়ে আছে, অকণমান বেয়া সময় এটা চাগে আমাৰ চলি আছে। পাপাটো হঠাতে, মোৰ পাপা হঠাতে এনেকৈ ব্ৰেইন ষ্ট্ৰোক হৈ গুচিয়ে গ'ল মানুহটো, গতিকে আমাৰ কাৰণে মানে মা দেউতাই চব, আমাৰ ছাতখনে তেওঁলোক, গতিকে সেইটোকে মই ক'ব খুজিছোঁ যে পটককৈ কিছুমান কথা কৈ নিদিব জাষ্ট বিকজ আপোনালোকৰ তাত পাৱাৰ আছে বুলি। বাকী দেউতাক ভাল পোৱাৰ কাৰণে ভাল পাই থাকিব, আৰু যিসকলে ব্লেছিংছ দিছে প্লিজ দিব, আৰু থেংক ইউ ভেৰি মাচ। আহিব দেউতাৰ তাত, খুব ভাল পাব দেউতাই আহিলে, মানুহ আহিলে খুব ভাল পায়। আৰু দেউতাক আমি চব এনেই এৰি থৈ গুচি অহা নাই, বন্দবস্ত কৰি আহিছোঁ এটা এনেকুৱা NGO, মোৰ খুব ভাল চিনাকি, কাৰণ পাপা 10 মাহে যে এনেকৈ বিচনাত আছিলে, তেওঁলোকৰ তাত বহুত বেছি এক্সপিৰিয়েঞ্চ ল'ৰা আছে। মোৰ দেউতাৰ ব্ৰেইন ষ্ট্ৰোক হোৱাৰ পিছত ট্ৰেকিঅ'ষ্টমি বুলি এটা বস্তু আছে, ডিঙিৰে উশাহ লৈছিলে, ডিঙিত ফুটা কৰি দিছিলে, ট্ৰেকিঅ'ষ্টমি দি পেলাই, আৰু আমি নাকত পাইপ লগাই পেলাই দেউতাক খুৱাব লগা হৈছিলে, মোৰ পাপাক, মই মোৰ পাপাৰ কথা কৈ আছোঁ। সেনেকুৱা এক্সপিৰিয়েঞ্চ নাৰ্ছেছো সেই NGOটোৱে দিছিলে, গতিকে সেই NGOটো কিমান ভাল হ'ব আপোনালোকে গম পাব। পাৰ্থ বুলি NGOটোৰ অ'নাৰ, সেই পাৰ্থৰ ল'ৰা আমি ঠিক কৰি আহিছোঁ, এনেই এৰি থৈ অহা নাই, আপোনালোকে তাতে গ'লে
দেখিব নার্স, মেইল নার্স এজন আছে দেউতাৰ লগত, আৰু তাৰ লগত আমি ফোন কৰি কৰি খবৰ লৈ থাকোঁ। গতিকে এক্সপিৰিয়েঞ্চ হাতত হৈ আহিছোঁ আৰু মানে বাধ্যত পৰি থৈ আহিছোঁ। আৰু মই আকৌ নৱেম্বৰত মোৰ এই দুটামান সৰু সুৰা এনেই প্ৰিণ্ট শ্বুটছৰ কাম আছে, সেইকেইটা শেষ কৰি মই আকৌ নৱেম্বৰত গৈ আছোঁ। আৰু আপোনালোকে চাগে জানেই মই কিমান বেছি গুৱাহাটী আহোঁ। আৰু আমি আজিলৈকে ক'তো, মই সঁচাকৈ এইটো আচলতে ক'বই নালাগে, মই বিয়াৰ পিছত বম্বেৰ বাহিৰে কোনো আন জেগাত নাই যোৱা। কাৰণ যেতিয়াই আমি বন্ধ পাওঁ, কাৰণ সিদ্ধাৰ্থেতো বেছি বন্ধ নাপায়, যেতিয়াই বন্ধ পাওঁ গুৱাহাটীলৈ গুচি আহোঁ। মই ওচৰত গোৱাও নাই যোৱা, সেইটো ক'ব লগা কথা নহয়, খালি কৈছোঁ যে আমাৰ কাৰণে গুৱাহাটীত আমি বিচাৰি থাকোঁ চান্স কেতিয়া গুৱাহাটীলৈ যাব পাৰোঁ। মা দেউতাক দুইফালে দুইটাকে অকলে অকলে এৰি পাৰিছোঁ, আমাৰো বেয়া লাগে। আমিও ৰিয়েলাইজ কৰোঁ যে চাকৰিকেইটা যদি তাতে হ'লহেঁতেন বা আমি যদি তাতে কাম কৰি থাকিলোহেঁতেন চাগে বেছি ভাল হয়, কিন্তু নাই। সিদ্ধাৰ্থেও কেতিয়াবা ভবাছিলে এনেকে দেউতা অকলশৰীয়া হৈ যাব, সেইকাৰণে সি পঢ়া শুনা যে আজি নাই তেনেকুৱা ইনফ্ৰাষ্ট্ৰাকচাৰ তাতে চাকৰি কৰিবৰ কাৰণে। কিন্তু আমি নভবা নহয় যে কেতিয়াবা ঘূৰি যাম বুলি, চাওঁ কি হয়। গতিকে সেয়াই দেউতাৰ, আপোনালোকে প্ৰে কৰি থাকিব সোনকালে ভাল হয় আৰু যাব দেউতাক লগ পাবলৈ, খুব ভাল পাব দেউতাই। আৰু সোনকালে যেন আকৌ শ্বুটিং জইন কৰিব পাৰে মানুহজনে, কাৰণ দেউতাৰ শ্বুটিংটো হৈছে আচল মেডিচিন। শ্বুটিঙত নগ'লে মানুহটো অলপমান হেৰি হৈ যায়, কিন্তু এমাহমানৰ ৰেষ্ট অকণমান লাগিব, অকণমান উইক হৈ আছে। আৰু সেইখিনিয়ে কথা, কোনোবাই যদি কিবা ভুল ভাবিছে বা কিবা বেয়া আছে বেয়া নাপাব। মই প্ৰথম ফেচবুক লাইকত খালি কথাখিনি ক'লোঁ, ঠিক আছে তেতিয়াহ'লে, থেংক ইউ।